নমস্কাৰ, মেহদিন আছাম ইউটিউব চেনেললৈ আপোনাক স্বাগতম জনাইছোঁ। আজি আমাৰ বিষয়টো হ'ব টাইপছ অফ কাৰেণ্ট। আচলতে তিনি প্ৰকাৰৰ কাৰেণ্ট আছে, কণ্ডাকশ্যন কাৰেণ্ট, ডিছপ্লেচমেণ্ট কাৰেণ্ট আৰু কনভেকশ্যন কাৰেণ্ট। ঠিক আছে, এতিয়া কণ্ডাকশ্যন কাৰেণ্ট হৈছে পৰিবাহী কাৰেণ্ট, কণ্ডাক্টৰৰ পৰা কণ্ডাকশ্যন হৈছে, মানে কণ্ডাক্টৰ হৈছে বিদ্যুতৰ সুপৰিবাহী। যদি এনেকুৱা ধাতুৰ যোনটো বিদ্যুতৰ সুপৰিবাহী তাৰ মাজেৰে যদি বিদ্যুৎ প্ৰৱাহ কৰা হয় তেতিয়া পটকৈ বিদ্যুৎটো পাৰ হৈ যায়, কাৰণ সেইবোৰ ধাতুৰ বা সেইবোৰ মৌলৰ কক্ষপথত, শেষৰ কক্ষপথত এটা বা দুটা ইলেক্ট্ৰন থাকে আৰু তেনেকুৱা হ'লে অলপ EMF হ'লেই মানে অলপ ইলেক্ট্ৰমটিভ ফ'ৰ্চ হ'লেই বিদ্যুৎটো পটকৈ পাৰ হৈ যায়। ঠিক আছে, সেইবোৰক কোৱা হয় কণ্ডাকশ্যন কাৰেণ্ট। তাৰপাছত আছে ডিছপ্লেচমেণ্ট কাৰেণ্ট। ডিছপ্লেচমেণ্ট কাৰেণ্ট হৈছে প্লেটৰ দ্বাৰা যেতিয়া আমি কাৰেণ্টৰ প্ৰৱাহ কৰিব বিচাৰোঁ, এতিয়া ইনচুলেটৰত বিশেষকৈ কাৰেণ্ট প্ৰৱাহ নহয়, কাৰণ সেইবোৰ বিদ্যুতৰ সুপৰিবাহী নহয়, কাৰণ তাত কোনো মুক্ত ইলেক্ট্ৰন নাথাকে, সেইকাৰণে তাৰ দ্বাৰা বিদ্যুৎ প্ৰৱাহ কৰাটো অসম্ভৱ। কিন্তু ইনচুলেটৰৰ কক্ষপথত, মানে শেষৰ কক্ষপথত থকা পৰমাণুবোৰ, যেতিয়া কাৰেণ্ট দিয়া হয় সেই পৰমাণুবোৰ ধনাত্মক বা পজিটিভ টাৰ্মিনেলৰ ফালে অলপ আকৰ্ষিত হয়, সেইটোকে কোৱা হয় ডিছপ্লেচমেণ্ট কাৰেণ্ট। আৰু ডিছপ্লেচমেণ্টৰ অসমীয়া হ'ব বিচ্যুতি, ইয়াক আপুনি বিচ্যুতি কাৰেণ্ট বুলিও ক'ব পাৰে। তাৰপাছত আছে আপোনাৰ কনভেকশ্যন কাৰেণ্ট, মানে সংবহন কাৰেণ্ট। ধৰক আপুনি এটা চিচাৰৰ নলী লৈছে এডাল, সেই নলীডালৰ পৰা আপুনি গেছ, যি হাৱা আছিল তাৰ পৰা উলিয়াই দিলে, তাৰ সলনি আপুনি তাত তৰল বা গেছ ভৰাই দিলে, আৰু তাৰ মাজেৰে যেতিয়া আপুনি বিদ্যুৎ প্ৰৱাহ কৰিব তেতিয়া সেইটোক কোৱা হয় কনভেকশ্যন কাৰেণ্ট বা সংবহন কাৰেণ্ট। আৰু আজিৰ ভিডিঅ'টো ইমানেই। যদি আপুনি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব।